ইতিমধ্যে দেশজুৰি গৰম বঁটা বুলিছে নিৰ্বাচনৰ আৰু বৰ্তমান সময়ছোৱাত ৰাজ্য বা দেশৰ বিভিন্ন প্ৰান্তৰ লগতে যি বৰপেটা লোকসভা সমষ্টি আছে বৰপেটা লোকসভা সমষ্টিতো তুংগত প্ৰচাৰ অভিযান চলাইছে শাসকীয় দলে হওক বা বিৰোধী পক্ষই আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে যি বৰপেটা লোকসভা সমষ্টিৰ যিগৰাকী কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থী দিব্যায়ন ডাঙৰীয়া আৰু দিব্যায়ন ডাঙৰীয়াৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম আৰু আজি কিছু মুহূৰ্তৰ পূৰ্বে নলবাৰীত এখন তেখেতে যি ৰাজীৱ ভৱনত এখন সভা আহ্বান কৰিছিল আৰু তাত সভাত উপস্থিত থকাৰ পিছতে আচলতে দলিওৱা বিভিন্ন কাম কাজত এই মুহূৰ্তত আমি তেখেতক যাত্ৰা পথতে লগ পাইছোঁ আৰু তেখেতৰ পৰা পোনে পোনে কথাটো আমাক পাতিবলৈ চেষ্টা কৰিম ডাঙৰ আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণৰ আপোনাৰ যিহেতু ভীষণ ব্যস্ততা দেখিবলৈ পাইছোঁ কেনেধৰণৰ প্ৰস্তুতি কেনে চলিছে প্ৰচাৰৰ ব্যস্ততাটোৱে আপুনি নিজে এতিয়া মোৰ লগত গাড়ীত এইটো ইণ্টাৰভিউ লৈছে ব্যস্ততাই বুজাই দিছে যে আমাৰ প্ৰস্তুতিটো কেনেধৰণৰ চলিছে আৰু কংগ্ৰেছ সৈনিকসকলেই নহয় তাৰ লগতে সৰ্বসাধাৰণ জনতা সচেতন সমাজ আই মাতৃসকল যুৱকসকল সকলোৱে একেমুখে কৈছে দাদা ওলাই আহক আৰু ব্যস্ততাৰ লগতে ৰাইজৰ আশীৰ্বাদ লৈ পেলাই আগবাঢ়ি গৈ আছো আহ যোৱাকালিৰ দিনটোত এটা চৰ্চিত বিষয় আছিল যে আপোনাৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ বাবে সতত্তৰ গৰাকীকৈ বুদ্ধিজীৱীয়ে কংগ্ৰেছ দললৈ পত্ৰ প্ৰেৰণ কৰিছে সেই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব আহ বুদ্ধিজীৱীসকল অসমৰ বুদ্ধিজীৱীসকল তেওঁলোকে প্ৰত্যেকটো মুহূৰ্তত অতন্ত্ৰ প্ৰহৰীৰ নিচিনা অসমীয়া জাতি সত্তাটোৰ বিষয়বস্তুটোৰ ওপৰত প্ৰত্যেকটো মুহূৰ্তত চকু দিছে আৰু আপোচবিহীনভাৱে তেওঁলোকে মাত দিছে আৰু তেওঁলোকক মই যথেষ্ট সন্মান কৰোঁ আৰু তেওঁলোক আমাৰ জ্যেষ্ঠ ব্যক্তি তেওঁলোকৰ আদৰ্শেৰে তেওঁলোকৰ পদাংকৰে আমি অসমীয়া জাতিটোক ৰক্ষাৰ যুদ্ধত আমি একগোট একত্ৰিত হৈছোঁ আৰু বহু বুদ্ধিজীৱীয়েও তেওঁলোকে যিধৰণে লিখি দিছে আৰু বহু বুদ্ধিজীৱীয়েও আমালৈ ফোন কৰিছে শীৰ্ষ নেতৃত্বলৈ ফোন কৰিছে মোলৈ ফোন কৰিছে কৈছে যে তোমালোকে এই যুদ্ধখনত কংগ্ৰেছ দলে এইবাৰ ভাল সিদ্ধান্ত লৈছে এজন ডেকা ল'ৰাক নমাই দিছে আৰু যিহেতু এইটো যিসকল আৰু বেলেগ বুদ্ধিজীৱীয়ে ফোন কৰি কৈছে যিহেতু যোৱাবাৰ সৰভোগত যোৱাবাৰ সৰভোগত কংগ্ৰেছ দলে আমাৰ মনোৰঞ্জন দাক প্ৰাৰ্থিত্বত সহায় কৰি দিছে জয় হৈ যোৱাত সহায় কৰি দিছে গতিকে তেওঁ বিধানসভাত সৰব হওক আৰু ডেকা শক্তিক সদনলৈ লোকসভালৈ পঠিয়াই দিয়ক গতিকে এনেকুৱা ধৰণৰ মিশ্ৰিত প্ৰতিক্ৰিয়া আছে আৰু দিল্লীৰ নেতৃত্বৰ লগত মই কথা পাতিছো অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আমাৰ সভাপতি মাননীয় ভূপেন বৰা ডাঙৰীয়াৰ লগত কথা পাতিছো তেওঁলোকে মোক মানে কৈছে যে পূৰ্ণ গতিত ৰাইজৰ লগত থাকি কাম কৰা একেবাৰে ৰাইজৰ লগত থাকি সমষ্টিয়ে সমষ্টিয়ে ৰাইজৰ মাজত সোমাই যোৱা আৰু এই যুদ্ধত সংবিধান ৰক্ষা কৰাৰ যুদ্ধত অৱতীৰ্ণ হৈ আগুৱাই যোৱা আপোনাৰ কিবা নিজা মতামত থাকিব নেকি এই সন্দৰ্ভত মনোৰঞ্জন তালুকদাৰক প্ৰাৰ্থিত্ব দিবলৈ আহ্বান কৰিছে যদিও সেইসকল বুদ্ধিজীৱীসকলে মই নিশ্চয়কৈ আমাৰ মই আকৌ কৈছোঁ জ্যেষ্ঠ ব্যক্তিসকলে এই গোটেই কথাবিলাক পৰ্যালোচনা কৰি আছে আহ্বান কৰিছে পৰ্যালোচনা কৰি আছে আৰু বহু বুদ্ধিজীৱীয়ে যিধৰণে কথা কৈছে এইবিলাক পৰ্যালোচনা চলি আছে দিল্লীৰ নেতৃত্বই মোক কৈছে মই আহ্বান নিশ্চয় কৰিম আমাৰ জ্যেষ্ঠসকলক মই আহ্বান নিশ্চয় কৰিম ডেকা শক্তিক আগুৱাই দিব লাগে বিধানসভাত যিধৰণে অখিল গগৈ সৰব হৈ আছে যি ধৰণে মনোৰঞ্জন দা সৰব হৈ আছে মই মনোৰঞ্জন ভাত মনোৰঞ্জন দাৰ ভাতুল্য গতিকে আমি বিধানসভা চি পি এম শূন্য নহৈ পেলাই বিধানসভাত সৰব হওক আৰু ভৱিষ্যতে আমি মই দেলহীত গৈ পেলাই অলপ সৰব হৈ পেলাই তেওঁলোকৰ উপদেশ মৰ্মে তেওঁলোকৰ আশীৰ্বাদ মৰ্মে আগুৱাই যোৱাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু সংবিধান ৰক্ষা কৰাৰ যুঁজত বাৰে বাৰে কৈছোঁ আমি একত্ৰিত হৈ যুঁজিব লাগিব ডেকা জ্যেষ্ঠ শক্তি আমি সকলোৱে মিলি যুঁজিব লাগিব অসম আৰু অসমীয়াৰ স্বাৰ্থত ময়ো এজন অসমীয়া ল'ৰা প্ৰত্যেকটো মুহূৰ্তত আমি গোপীনাথ বৰদলৈ দিনৰ পৰা তৰুণ গগৈৰ দিনলৈ আৰু আমি ভৱিষ্যতৰ যুৱ প্ৰজন্মই কংগ্ৰেছৰ আদৰ্শেৰে অসমীয়াত আগত লৈ পেলাই অসমবাসীৰ লগত থাকি কাম কৰাৰ মানসিকতাৰে আগবাঢ়িছোঁ গতিকে আশীৰ্বাদ নিশ্চয় বিচাৰিম অসমবাৰৰ দিনটোত ফণীভূষণ চৌধুৰীয়ে নলবাৰীৰ তিনিওটা সমষ্টিতে প্ৰচাৰ চলাইছিল কি ক'ব তেখেতক আকৌ কৈছোঁ এই ৰাইজে ৰাইজে এতিয়া কৈছে যে আমি বাৰে বাৰে অসমীয়া আৱেগেৰে আমাক আবেগেৰে অসমীয়া মানুহক ঢগাই থাকিব এনেকুৱা শক্তিক আৰু আমি ভোট নিদিওঁ তেওঁক দিলে বহু বছৰ পঁয়ত্ৰিছটা বছৰ দিলে বঙাইগাঁৱৰ কাৰণে কি কাম কৰিলে বাকী দহটা লোকসভা সমষ্টি বাদ দিয়ক বঙাইগাঁৱত এটা ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰীৰ ল'ৰা ছোৱালীসকলৰ কাৰণে আৰু বিভিন্ন কথা আছে মই আপোনালোকৰ পৰ্যায় কাৰণে কৈ যাম তাৰ লগতে বিৰাট ডাঙৰ এওঁলোক বিশ্বাসঘাতক অসমীয়া ৰাইজৰ বিশ্বাসঘাতক অসম আন্দোলন আঠশ পঁচপন্নজন শ্বহীদ সেই শ্বহীদৰ বিনিময়ত অসমীয়া মানুহৰ আত্মা আৱেগ অসম চুক্তিক নস্বাত কৰি এতিয়া অসমত কা আইন বলবৎ কৰিছে অসমীয়া মানুহৰ অসমীয়া জাতি সংস্কৃতি অসমীয়া ভাষা ভাষী সংস্কৃতি অসমৰ মাটি সম্পত্তি এটা বিপদাপন্ন দিশলৈ কা আইনৰ জৰিয়তে কাহ আইন জাপি দি পেলাই শেষ কৰি দিব খুজিছে ডেকা প্ৰজন্মক শেষ কৰি দিব খুজিছে পশ্চিবিলাকৰ মনে মনে কিয় আছে কাহ আইন জাপি দিলে পাঁচজনকৈ ডেকা ল'ৰা কাহ আইনত যেতিয়া কা আন্দোলনত জঁপিয়াই পৰি মৃত্যুমুখত পৰিলে তেতিয়া এই এই বিৰাল তপশ্য়ীবিলাক ক'ত আছিল সেইকেইজনক শ্বহীদক ঘোষণা কৰিবলৈ কাৰণে তেওঁলোকে আন্দোলন কিয় কৰা নাই গতিকে অসমীয়া মানুহ আমি আৱেগিক কিন্তু মূৰ্খ নহয় অসমীয়া মানুহ ময়ো অসমীয়া লৰা ময়ো অসমীয়া লৰা আমি অসমীয়া মানুহ আৱেগিক কিন্তু মূৰ্খ নহয় বাৰে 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 অসমীয়া মানুহক আৱেগে আবেগেৰে আৰু ঠগিব নোৱাৰিম চাওক ইণ্ডিয়া লাইনছ ঠকাৰ পিছতো মনোৰঞ্জন তালুকদাৰী চি পি এমৰ পৰা প্ৰাৰ্থিত্ব লৈছে আৰু উন্নহেতে যি দুলু আহমেদ ডাঙৰীয়া তেখেতো প্ৰাৰ্থিত্ব লৈ ইয়াত প্ৰচাৰ অভিযান ইতিমধ্যে চলাইছে তিনিও গৰাকী যদি আপোনালোকৰ ইণ্ডিয়া লাইনছৰ অন্তৰ্ভুক্ত তিনিওগৰাকীয়ে কিবা বিভাজন হ'ব নেকি ভোটৰ বিন্যাসৰ ক্ষেত্ৰত আপোনাৰ ক্ষেত্ৰত চাওক ৰাইজৰ উৰ্ধত আমি কোনো নহয় দেশৰ উৰ্ধত আমি কোনো নহয় দলৰ ঊৰ্ধত আমি কোনো নহয় এতিয়া যদি মই বৰ ময়ে মই মই কৈছোঁ মোৰ কথা ৰাইজে শুনিব মোক ভোট দিব এয়া আদৰ্শৰ যুঁজ হ'ল নেকি গতিকে আদৰ্শগত সংঘাতত সংবিধান ৰক্ষা কৰাৰ সংঘাত সংঘাত আমাৰ যিটো সংবিধান ৰক্ষা কৰাৰ যুঁজ এই যুঁজত কিছুমান আমি ব্যক্তি স্বাৰ্থ পৰিহাৰ কৰি আগুৱাব লাগিব দেশখন ৰক্ষাৰ স্বাৰ্থত গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত সংবিধান ৰক্ষাৰ স্বাৰ্থত আমি একগোট হৈ আগুৱাব লাগিব মই বৰ এই মনোভাৱটো অহং মনোভাৱটো আঁতৰাব লাগিব আৰু এইবিলাকৰ উত্তৰ ৰাইজে দিব কাৰণ ৰাইজ আমাৰ দাপোন আমি ৰাজনীতি কৰি আছো বালিত মূৰটো গুজি দিলেই ৰাইজে দেখা নাই পেলাই পোৱা বুলি যদি আমি ভাবি থাকোঁ তেনেহ'লে আমি মূৰ্খৰ ৰাজ্যত বাস কৰি আছোঁ ৰাইজে প্ৰত্যক্ষ কৰি আছে ৰাইজে চাই আছে গতিকে দাপোনৰ আগত আমি বাৰে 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 অহং মনোভাৱেৰে কথা ক'ম মই বৰ হম এই কথাবিলাকৰ উত্তৰ ৰাইজে দিব কোনবিলাক ইছ্যুৰে আপুনি বৰপেটা লোকসভা সমষ্টিত প্ৰচাৰ অভিযান চলাব মোৰ যথেষ্ট কাৰণ মই বৰপেটাৰ সন্তান বৰপেটাৰ লৈ পেলাই মোৰ এটা সপোন আছে দহটা সমষ্টি লৈ পেলাই সপোন আছে পৰ্যায়ক্ৰণে আপোনালোকে সকলো কথা গম পাব এটা প্ৰত্যেকটো সমষ্টিলৈ পেলাই বিভিন্ন ধৰণৰ আমাৰ সপোন আছে সেই সপোনবোৰ এতিয়া যদি আপোনাক এতিয়া ক'ব লগা হয় প্ৰায় দুঘণ্টামান লাগিব গতিকে সময়বোৰ তাকৰ পৰ্যায়ক্ৰমে আপোনালোক সকলো কথা কৈ যাম কৈ যাম আগ এটা কথা খালি কৈছোঁ ভুৱা প্ৰতিশ্ৰুতি মিছা কথা এইবোৰ কথা আমি নকওঁ নিৰ্বাচনত যি ক'ম সঁচা কম নিৰ্বাচনৰ পিছত সেইবোৰ আমি জুমলা বুলি নকওঁ তাৰ সৈতে কণ্টেক্ট চাব বুলি ভাবে ৰাইজে নিৰ্ধাৰণ কৰিব মই আকৌ কৈছোঁ ৰাজ্যৰ উদ্ধত আমাৰ কোনো নহয় ইমান হিয়া উজাৰি আশীৰ্বাদ দিছে ইমান হিয়া উজাৰি ৰাইজে আশীৰ্বাদ দিছে কোনোবাই কণ্টেষ্ট কৰিব নেকি আৰু মই আকৌ কৈছোঁ অসমীয়া মানুহক ঠগি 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 আপোনাকেই প্ৰশ্ন কৰিছোঁ এইমাত্ৰ আপুনি মোক প্ৰশ্ন কৰিছিল কথাকেইটা ক'লোঁ আপুনি ঠগি থকা মানুহক ভোট দিব নেকি নে নতুন প্ৰজন্মৰ যুৱ প্ৰজন্মক আগুৱাই দিব ঠগি থকা মানুহকতো আপোনালোকে নিশ্চয় ভোট নিদিয়ে গতিকে ইয়াত প্ৰত্যাহ্বান নায়েই ৰাইজে আগুৱাই দিছে ৰাইজ হ'ল গণতান্ত্ৰিক ব্যৱস্থাত ৰজা আৰু ৰাইজে যিহেতু এই শংকৰ মাধৱৰ দেশত শংকৰ আজানৰ দেশত ইমান আশীৰ্বাদ দিছে আমি বিপুল ভোটত আগুৱাই যাম ৰাইজৰ আশীৰ্বাদ শেষ প্ৰশ্নটো কৰোঁ বৰপেটা লোকসভা সমষ্টি আপোনালোকৰ দশত ল'ল আছিল পূৰ্বতে আব্দুল খালেক ডাঙৰীয়াৰ সাংসদ আছিল কিন্তু তেখেতে টিকটৰ পৰা বঞ্চিত হোৱাৰ পিছত পদত্যাগ কৰিছে দল কিবা সমস্যা হ'ব নেকি আপোনাৰ ক্ষেত্ৰত আব্দুল খালেক ডাঙৰীয়াই বৰপেটা লোকসভা সমষ্টিৰ নিৰ্বাচনত অৱতীৰ্ণ কৰি নমাই দিয়া প্ৰথমজন ব্যক্তি আশীৰ্বাদ দিয়া ব্যক্তিজন আব্দুল খালেক ডাঙৰীয়া গতিকে মোক প্ৰথমতে আশীৰ্বাদ দি নমাই দিছে আৰু তেওঁ কৈছে দীপ শংকৰ মাধৱৰ দেশত শংকৰ ৰাজানৰ দেশত সত্ৰনগৰী বৰপেটা তুমি তাৰ সন্তান ৰাম ৰহিমৰ হৈ তুমি এক যুঁজ কৰা মই তোমাক আশীৰ্বাদ দিছোঁ গতিকে আব্দুল খালেক ডাঙৰীয়াৰ আশীৰ্বাদ নিশ্চয় আছে আৰু তেখেতৰ আশীৰ্বাদেৰে পৰিপুষ্ট হৈ মই যুদ্ধত নমাইছোঁ আপোনাক সহযোগ কৰিব নিৰ্বাচন একদম এশ শতাংশ তেখেতে সহযোগ কৰিব আশীৰ্বাদ দিছে তেখেতে মোক